এই বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আৰু মই আজি মাছ বনাম আৰু samkhar পাতৰ চাটনি বনাম আৰু আপোনালোককো অলপমান দেখাম তো আপোনালোকে চাব আৰু ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লগতে জনাব কমেন্টত আৰু কি কম আৰু সাবস্ক্ৰাইবটো কৰি দিব। এই বন্ধু বান্ধৱীসকল samkhar পাতৰ চাটনি কোনে কোনে খাব আহি যাওক। মই এতিয়া ৰহাত আছো মাহঁতৰ ঘৰত আৰু এয়া samkhar পাতৰ চাটনি মই পাত তুলিব আহিছো। বন্ধু বান্ধৱীসকল আজি মই samkhar পাতৰ চাটনি খাম। তো বহুত ৰ'দ দিছে আজি, বহুত দিনৰ মূৰত বহুত ৰ'দ দিছে আৰু এতিয়া samkhar পাত অলপ বিচাৰি আহিলো। এইখিনিতে আমাৰ ভাত কেৰেলা, ৰঙালাও গছ ৰুইছে আৰু কিবা কিবি আছে, আপোনালোকক অলপমান দেখাই দি আছো ৰ'ব। ৰঙালাও, ভাত কেৰেলা আৰু এইটো কি পাত আছিলে মই নাজানো, কিন্তু খাই পাইছো, পেটৰ কাৰণে বহুত উপকাৰী। আৰু এইটো নগা ধনিয়া আৰু এতিয়া মই যাই আছো, এইটো পাই গলো, এইটো পাতৰ আজি চাটনি খাম। এইটো samkhar পাত বুলি কোৱা হয়। পাতখিনি ভালদৰে ধুই লৈছো আৰু সৰু সৰু কৰি কাটি ইয়াত নহৰু জলকীয়া দি অকণমান তেল দি নিমখ দি পেলাই মই অলপমান ভাজি লৈছো আৰু এতিয়া এইখিনি মই বটিম। এইখিনি পাতত অলপ পিচি লৈছো। এই samkhar পাতৰ চাটনি বাবা। এইখিনি মাছ বনাবৰ কাৰণে জিৰা, আদা, নহৰু, পিঁয়াজ আৰু মই তাত 4টা সৰু সৰু আলুও দিম আৰু এইখিনি মই ইয়াত এতিয়া পিচি ল'ম। আৰু এইখিনি মাছ এতিয়া অলপ নৰম কৰি ভাজি ল'ম মই। পাতাৰ পিছা মছলাটো সোৱাদেই বেলেগ। মাছটো নৰমকৈ ভাজি ল'ব লাগে। ইয়াত হালধি দিছোঁ, অকণমান নিমখ ছটিয়াই দিছোঁ। ভাপত বনোৱা মাছটো অলপমান নৰমকৈ ভাজি লৈছোঁ, কিছুমানে কেঁচাইও দিয়ে। আৰু এইখিনি পূৰা একেবাৰে ৰেডি কৰি লৈছোঁ মই, মাছ মছলা। আলুখিনি এনেদৰে অলপ ৰঙচুৱা কৰি ভাজি ল'ম আগতে। এতিয়া পিঁয়াজখিনি এনেদৰে ভাজিম। এইখিনি অলপ ভাজি লৈ ইয়াত আদা নহৰু দি দিম। নহৰু ভাজি লৈ আছোঁ। এয়া জিৰা আৰু আদা, এইখিনি অলপমান ভাজি ল'ম। হালধি, নিমখ, ইয়াত মাছ দি দিছোঁ। এতিয়া ইয়াত অলপ গৰম পানী দিম। তাৰপিছত 10-15 মিনিট ইয়াক 10-15 মিনিটমান হ'লে হ'ব বইল। ইয়াত মই গৰম পানী দিছোঁ। এইটো মোৰ বইল মাছৰ আঞ্জা হৈ গ'ল। আপোনালোকেও এনেদৰে বনাই খাব পাৰিব ঘৰত। এইখিনি মাছ খাম এতিয়া, বহুত টেষ্টি হৈছে দেই।